পরবর্তী খবর মানকাচৰত সুৰাং গৰুভতী বাহনৰ কুণ্ডাত মহিলাৰ মৃত্যু ফেকা মাৰি টুৱাই সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা গো সৰবৰাকাৰী বাহনৰ কুণ্ডাত থিতাতে মৃত্যু হয় মহিলাৰ মৃত মহিলা গৰাকী হেপালি বেগম দুৰ্ঘটনা পিছতে অঞ্চলটোত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় দুৰ্ঘটনা সংঘটিত কৰা বলেৰো পিকআপ ভানখন জব্দ কৰা হয় এফালে তামাৰ হাতত দামপাৰত দুৰাত্মত ছাত্ৰ নেতাৰ মৃত্যুৰ খবৰ আমি জনাইছো একেদৰে মানকাচৰত সুৰাং গৰুভতী বাহনৰ খুণ্ডাত মহিলাৰ মৃত্যু হয় ফেকা মাৰি টুৱাই সংঘটিত হয় ভয়ংকৰ এই দুৰ্ঘটনা গো সৰবৰাকাৰীৰ বাহনৰ খুণ্ডাত থিতাতে মৃত্যু হয় মহিলাৰ মৃত মহিলাগৰাকী হেপালি বেগম দুৰ্ঘটনাৰ পিছতে অঞ্চলটোত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় দুৰ্ঘটনা সংঘটিত কৰা বলেৰো পিকআপ ভানখন জব্দ কৰে ৰাইজে এই ভানখনেৰে সুৰাংগৰু সৰবৰাহ কৰিছিল সুৰাংগৰু সৰবৰাহ কৰি তীব্ৰ বেগত গৈ এগৰাকী মহিলাক খুণ্ডামাৰে থিতাতে প্ৰাণ হেৰুৱাই মহিলাগৰাকীয়ে ইতিমধ্যে ৰাইজে জব্দ কৰে মেঘালয়ৰ পঞ্জীয়নৰ এই বলেৰো বাহনখন সুৰাংগৰু সৰবৰাহকাৰী দৌৰাত্ম ৰাজ্যত দিনক দিনে বৃদ্ধি পাইছে যিমানেই অভিযান চলাইছে সুৰাংগৰুৰ সৰবৰাহকাৰীৰ বিৰুদ্ধে সিমানেই যেন বৃদ্ধি পাইছে এই সৰবৰাহ বিভিন্ন প্ৰান্তত সুৰাংগৰু সৰবৰাহ অব্যাহত আছে আৰু গৰু সৰবৰাহ কৰি তীব্ৰ বেগত আহি আছিল এই বলেৰো পিকআপ বাহনখন মেঘালয়ৰ পঞ্জীয়নকৃত এই বাহনখনে তীব্ৰ বেগত আহি খুন্দিয়া এগৰাকী মহিলাক থিতাতে প্ৰাণ হেৰুৱাই চেপালি বেগম নামৰ মহিলাগৰাকী ৰাইজ উত্তেজিত হৈ পৰে ৰাইজে ইতিমধ্যে জব্দ কৰিছে বাহনখন অৱশ্যে গৰু সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হ'ল নে নহ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই লগতে বাহনখনৰ পৰা কেইবাটাও গোধনো উদ্ধাৰ কৰা হৈছে আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক শ্বাহজাহান আলীৰ সৈতে শ্বাহজাহান সুৰাংগৰু সৰবৰাহকাৰী বাহনত দুৰাত্মত প্ৰাণ গ'ল এগৰাকী মহিলাৰ কি খবৰ আছে আপোনাৰ হাতত কোনো সৰবৰাহকাৰীক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে নে নাই এই মুহূৰ্তত হয় জন্তু আজি ৰাতিপুৱাৰ ভাগত মানকাচৰ ফেকামাৰীত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত হয় এগৰাকী মহিলা পিকআপ বাহনত মানকাচৰ পৰা হাতী মাৰি আহোঁতে পিকআপখনত কিন্তু পাঁচটাকৈ গৰু ভৰ্তি আছিলে আৰু গৰু ভৰ্তিত কিন্তু এটা চোৰাংভাৱে গৰু জানিব পৰা গৈছে চোৰাংভাৱে গৰু লৈ যাওঁতে কিন্তু থিতাতে নিহত কৰে মহিলাগৰাকীক মহিলাগৰাকীৰ নাম শেপালি বেগম ছাপন্ন বুলি জানিব পৰা গৈছে সম্প্ৰতি ঘটনাটোক কেন্দ্ৰ কৰি কিন্তু অঞ্চলজুৰি তীব্ৰতৰ চাঞ্চল্য সৃষ্টি হৈছে আৰু অঞ্চলখনত কিন্তু হকৰ চাহ পৰা পৰিলক্ষিত হৈছে ইতিমধ্যে পিকআপখন খাৰুৱাবন্ধা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হৈ পিকআপখন জব্দ কৰি খাৰুৱাবন্ধা আৰক্ষী চকীলৈ লৈ আহে আৰু মৃতদেহটো ধুবুৰীলৈ প্ৰেৰণ কৰে বুলি আমি জানিব পাৰিছোঁ এনেদৰে দেখা গৈছে যে ৰাতিপুৱা ভাগত কিন্তু যি পিকআপ ভেনখন আছিলে পিকআপ ভেনখন কিন্তু চোৰাংভাৱে গৰু লৈ যাওঁতে কিন্তু ফেকা মাৰিত কিন্তু দুৰ্ঘটনা কৰা পৰিলক্ষিত হৈছে আৰু দুৰ্ঘটনাৰ পিছতে ড্ৰাইভাৰ আৰু যি হেণ্ডিমেন আছিলে হেণ্ডিমেনখন গাড়ীখন থৈ কিন্তু পলাই যাবলৈ সক্ষম হৈছে বুলি আমি জানিব পাৰিছোঁ জয়ন্ত হয় ধন্যবাদ শ্বাহজাহান